নন্দি মাতিম মাতিম তোমার বেজ বগুয়া। অযুত বাধা নেওসি এক হওয়ার সংকল্পত দুই যুবতী। আধুনিকতার পরশত এতিয়া অসমীয়া সমাজ চর্চাত দুই যুবতীর ব্যতিক্রমী সিদ্ধান্ত, আচরিত নহব। অসমত মুকলিকৈ সম্পন্ন হব সমলিঙ্গ বিবাহ। এক সমলিঙ্গৰ সম্পৰ্কক লৈ অসমত এতিয়া চৰ্চা আৰম্ভ হৈছে। দেশজুৰি সমলিঙ্গ বিবাহক বৈধ কৰাৰ বাবে আইনী যুঁজ চলি থকাৰ সময়তে অসমৰ দুই যুৱতীয়ে দেখুৱালে দুঃসাহস। সমাজৰ অযুত বাধা নেওচি এঘৰ সংকল্প ললে দুই যুৱতীয়ে। বৈবাহিক জীৱনৰ পাতনি মেলাৰ মন মেলিছে অসমৰ দুগৰাকী যুৱতীয়ে। ভালপোৱাক সফল রূপ দিবলৈ ইতিমধ্যে দুগৰাকী যুৱতীৰ মাজত সম্পন্ন হৈছে আঙুঠি পিন্ধোৱাৰ পৰ্ব। উল্লেখযোগ্য যে নগৰবিৰা খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত নাৰ্ছ হিচাপে কৰ্মৰত এলিজা আহমেদৰ পৰিচয় ঘটিছিল বিউটিচিয়ান মনীষা ৰাভাৰ সৈতে। সমলৈংগিক এই দুয়োগৰাকী যুৱতীৰ মাজত বাঢ়ি গৈছিল ঘনিষ্ঠতা, দুয়োৰে মাজত গঢ় লৈ উঠে প্ৰেম। অবশেষত সমাজৰ সকলো বাধা নেওচি এঘৰ পণ ললে এলিজা আৰু মনীষাই। সেই অনুসৰি ইতিমধ্যে দুয়োৰে মাজত আঙুঠি পিন্ধোৱাৰ পৰ্ব সম্পন্ন হৈছে। যুৱতী দুগৰাকীয়ে জানিব দিয়া মতে তেওঁলোকৰ সম্পৰ্কটোত এতিয়া আঙুঠি পিন্ধাই এক প্ৰকাৰৰ মান্যতা দিয়া হৈছে। ডেৰ বছৰৰ পাছত দুই যুৱতীয়ে যুগ্ম জীৱনৰ পাতনি মেলিব। উল্লেখযোগ্য যে অসম চৰকাৰে সমলিংগ বিবাহ বৈধকৰণৰ বিৰোধিতা কৰিছে। অসমৰ লগতে অন্ধ্ৰপ্ৰদেশ আৰু ৰাজস্থানে ভাৰতত সমলিংগ বিবাহ বৈধ কৰাৰ বিৰোধিতা কৰিছে। 18 এপ্ৰিলত কেন্দ্ৰীয় চৰকাৰে উচ্চতম ন্যায়ালয়ৰ সন্মুখত সমলিংগ বিবাহৰ গোচৰত উত্থাপিত বিষয়সমূহৰ সন্দৰ্ভত সকলো ৰাজ্যৰ পৰা মন্তব্য আমন্ত্ৰণ জনাই এখন পত্ৰৰ প্ৰত্যুত্তৰত ৰাজ্যসমূহে নিজৰ মতামত প্ৰকাশ কৰে। অসম চৰকাৰে উল্লেখ কৰে যে সমলৈংগিক দম্পতী আৰু LGBTQIA+ সম্প্ৰদায়ৰ বিবাহক স্বীকৃতি প্ৰদান কৰিলে বিবাহ সম্পৰ্কীয় আইনৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব। পত্ৰখনত উল্লেখ কৰা হৈছে যে বিবাহ, বিবাহ বিচ্ছেদ আৰু আনুষংগিক বিষয়সমূহ সংবিধানৰ সমান্তৰাল তালিকাৰ 5 নং অনুচ্ছেদৰ অন্তৰ্গত আৰু ৰাজ্যৰ অধীনত থাকে। সমলিংগ দম্পতী আৰু LGBTQA+ সম্প্ৰদায়ৰ বাবে বিবাহৰ স্বীকৃতিয়ে বিবাহ সম্পৰ্কীয় আইন আৰু ৰাজ্যত বলবৎ হৈ থকা ব্যক্তিগত আইনসমূহৰ বৈধতাত প্ৰত্যাহ্বান সৃষ্টি কৰিব বুলি মন্তব্য আগবঢ়াইছে। সমাজ পৰিৱৰ্তনশীল, বহু বিদেশী ৰাষ্ট্ৰই ইতিমধ্যে সমলিংগ বিবাহক স্বীকাৰ কৰি লৈছে। অসমৰ দুই যুৱতীয়ে যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তৰ সন্দৰ্ভত পৰৱৰ্তী সময়ত অসম চৰকাৰে কিবা পদক্ষেপ গ্ৰহণ কৰিব নেকি সেয়া সময়ত হ'ব লক্ষণীয়। চাই থাকক প্ৰাগ নিউজ ডিজিটেল।